খিলঞ্জীয়া কেনেকৈ হয় যদি আপুনি নাগৰিক হ'ব খুজিছে তাত কোনো বাধা নাই সংবিধানে আপোনাক নাগৰিকত্ব অধিকাৰ দিব যদি এসত্তৰ চনৰ পিছত আহিছে এতিয়া আপুনি নাগৰিক হ'ব খুজিছেনে খিলঞ্জীয়া হ'ব খুজিছে যদি মই বঙাইগাঁৱত খিলঞ্জীয়া হ'ব খোজোঁ বঙাইগাঁৱৰ এটা নিজস্ব সংস্কৃতি আছে মই গুৱাহাটীৰ পৰা আহি কালি বঙাইগাঁৱত খিলঞ্জীয়া হ'ব নোৱাৰোঁ যে মোৰ ইয়াত ভাৰতত জন্ম বুলি অসমীয়া হিচাপে মই আছোঁ কিন্তু বঙাইগাঁৱৰ নিজা মানুহ বুলি ক'বৰ কাৰণে বঙাইগাঁৱৰ যিটো সংস্কৃতি চাৰি পাঁচ বছৰত মই শিকিব লাগিব যেনেকৈ মই উজনিত গ'লে ডিব্ৰুগড় শিৱসাগৰত এটা নিজৰ সংস্কৃতি আছে তাক শিকিবৰ কাৰণে মোক দুটা বছৰ লাগিব তেনেকৈ অসমৰ খিলঞ্জীয়া মানুহখিনিৰো এটা সংস্কৃতি আছে ৰাতিপুৱা বিহুৰ দিনা আমি মানুহক প্ৰণাম কৰোঁ আমি কেতিয়াও দ্বিতীয় বিবাহ নকৰাওঁ আমি ছোৱালীক লক্ষ্মী জ্ঞান কৰোঁ কামাখ্যা মাৰ সৈতে তুলনা কৰোঁ গতিকে আমাৰ সংস্কৃতিৰ যদি কোনোবা অন্তৰ্ভুক্ত হ'ব খোজে বিলীন হ'ব খোজে তেতিয়া আমাৰ সংস্কৃতিৰ উপাদানসমূহ গ্ৰহণ কৰিব লাগিব এইটো জেদ কৰি হোৱা বস্তু নহয় নাগৰিকটো আপুনি জেদ কৰি হ'ব যে মোৰ ডকুমেণ্টছ আছে গতিকে মই নাগৰিক হ'ম নাগৰিকৰ কথা নাই কিন্তু যেতিয়া খিলঞ্জীয়া হ'ব তেতিয়া আপুনি ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাক জানিব লাগিব বিষ্ণুৰাভাক জানিব লাগিব চিলাৰাক জানিব লাগিব লাচিতক জানিব লাগিব সংস্কৃতিটো বুজিব লাগিব অসমীয়াত কথা ক'ব লাগিব অসমীয়া মানুহৰ নীতি নিয়ম গ্ৰহণ কৰিব লাগিব গতিকে নাগৰিক হোৱা আৰু খিলঞ্জীয়া হোৱাৰ মাজত দুটা পাৰ্থক্য আছে থওক খিলঞ্জীয়া কেনেকৈ হয় যদি আপুনি নাগৰিক হ'ব খুজিছে তাত কোনো বাধা নাই সংবিধানে আপোনাক নাগৰিকত্ব অধিকাৰ দিব যদি এসত্তৰ চনৰ পিছত আহিছে এতিয়া আপুনি নাগৰিক হ'ব খুজিছেনে খিলঞ্জীয়া হ'ব খুজিছে যদি মই বঙাইগাঁৱত খিলঞ্জীয়া হ'ব খোজোঁ বঙাইগাঁৱৰ এটা নিজস্ব সংস্কৃতি আছে মই গুৱাহাটীৰ পৰা আহি কালি বঙাইগাঁৱত খিলঞ্জীয়া হ'ব নোৱাৰোঁ যে মোৰ ইয়াত ভাৰতত জন্ম বুলি অসমীয়া হিচাপে মই আছোঁ কিন্তু বঙাইগাঁৱৰ নিজা মানুহ বুলি ক'বৰ কাৰণে বঙাইগাঁৱৰ যিটো সংস্কৃতি চাৰি পাঁচ বছৰত মই শিকিব লাগিব যেনেকৈ মই উজনিত গ'লে ডিব্ৰুগড় শিৱসাগৰত এটা নিজৰ সংস্কৃতি আছে তাক শিকিবৰ কাৰণে মোক দুটা বছৰ লাগিব তেনেকৈ অসমৰ খিলঞ্জীয়া মানুহখিনিৰো এটা সংস্কৃতি আছে ৰাতিপুৱা বিহুৰ দিনা আমি মানুহক প্ৰণাম কৰোঁ আমি কেতিয়াও দ্বিতীয় বিবাহ নকৰাওঁ আমি ছোৱালীক লক্ষ্মী জ্ঞান কৰোঁ কামাখ্যা মাৰ সৈতে তুলনা কৰোঁ গতিকে আমাৰ সংস্কৃতি যদি কোনোবা অন্তৰ্ভুক্ত হ'ব খোজে বিলীন হ'ব খোজে তেতিয়া আমাৰ সংস্কৃতিৰ উপাদানসমূহ গ্ৰহণ কৰিব লাগিব এইটো জেদ কৰি হোৱা বস্তু নহয় নাগৰিকটো আপুনি জেদ কৰি হ'ব যে মোৰ ডকুমেণ্টছ আছে গতিকে মই নাগৰিক হ'ম নাগৰিকৰ কথা নাই কিন্তু যেতিয়া খিলঞ্জীয়া হ'ব তেতিয়া আপুনি ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাক জানিব লাগিব বিষ্ণুৰাভাক জানিব লাগিব চিলাৰাক জানিব লাগিব লাচিতক জানিব লাগিব সংস্কৃতিটো বুজিব লাগিব অসমীয়াত কথা ক'ব লাগিব অসমীয়া মানুহৰ নীতি নিয়ম গ্ৰহণ কৰিব লাগিব গতিকে নাগৰিক হোৱা আৰু খিলঞ্জীয়া হোৱাৰ মাজত দুটা পাৰ্থক্য আছে